বর্তমান অবস্থা খুবই দুঃখ লগা। অ্যাকচুয়ালি ক'বলৈ গ'লে আমাৰ জীৱিকাৰ কোনো ৰাস্তা নাই, আমি হাজিৰাও কৰিব নোৱাৰোঁ, আমি কোনো ধৰণৰ ব্যৱসায় বাণিজ্য কৰিব নোৱাৰোঁ, পইচা পাতিৰ অভাৱ। আমাৰ যিখিনি মূল্যৱান সময় আছিল, আমাৰ সেই সময়খিনি আমি শিক্ষাৰ নামত শিক্ষকতা কৰি পাৰ কৰিলোঁ। আমাৰ এটা স্বপ্ন আছিল, তাহানিৰ কংগ্ৰেছ চৰকাৰ আমি সৰ্বশিক্ষাৰ শিক্ষামিত্ৰসকলক বিশেষ টেটৰ জৰিয়তে নিযুক্তি দিলে। আমি কি অপৰাধ কৰিছিলোঁ? আমাকো বিভিন্ন ধৰণৰ আশ্বাস দিছিল যে বাবাহঁত তোমালোকে অলপ ধৈৰ্য ধৰা, তোমালোকৰ কাৰণে আমি বিশেষ টেট পৰীক্ষা পাতি আছোঁ। সিহঁতক 2013 চনত নিযুক্তি দিলে, আহি আহি 2021 চনত আমাক কি কৰিলে, আমাৰ কাৰণে স্পেচিয়েল টেট পৰীক্ষা অনুষ্ঠিত কৰিলে। আৰু এনেকুৱা পৰীক্ষা অনুষ্ঠিত কৰিলে যে 15,000ৰ ভিতৰত মাত্ৰ 667গৰাকীহে পাছ কৰিব পাৰিলে, বাকীখিনিয়ে পাছ কৰিব নোৱাৰিলে। তাৰপিছত আমি অসম টেটত অৱতীৰ্ণ হৈ মাত্ৰ 250জনহে উত্তীৰ্ণ হৈছে। গতিকে আপোনালোকৰ জৰিয়তে আমাৰ অসম চৰকাৰৰ মাননীয় তথা জনপ্ৰিয় মুখ্যমন্ত্ৰী, আমি মুখ্যমন্ত্ৰী মহোদয়লৈ কাতৰ অনুৰোধ জনাইছোঁ যে আমাৰ মুখৰ ফালে চাই, আমাৰ পৰিয়ালৰ ফালে চাই, আমাৰ ল'ৰা ছোৱালীৰ ফালে চাই আপুনি নিযুক্তিৰ ব্যৱস্থা কৰক। আমাক ইউনিক আইডিটো অসম গভৰ্ণমেণ্টে দিছিল। আমি যে সৰ্বশিক্ষাত কাম কৰিছিলোঁ, আমাৰ কাৰণে স্পেচিয়েল টেট পৰীক্ষা পাতিব, যাতে আমাৰ পৰীক্ষাৰ লগত বেলেগ কোনো মানুহ পৰীক্ষাত বহিব নোৱাৰে, তাৰ কাৰণে আমাক একোটাকৈ আইডি নাম্বাৰ দিছিলে, একোটাকৈ ইউনিক আইডি দিছিল, স্পেচিয়েল হিচাপে মানে আমাক ইউনিক আইডি দিছিল। আৰু আমি পৰীক্ষাত ফৰ্ম ফিল আপ কৰাৰ সময়ত মানে এই ইউনিক আইডিৰ জৰিয়তে সেই ফৰ্ম ফিল আপটো কৰিব পাৰিছিলোঁ। পিছলৈ যদি ইয়াৰ পিছত যদি কিবা কৰিবলগীয়া হয়, তেতিয়াহ'লে আমি বিভিন্ন ধৰণৰ আমাৰ হাতত কাৰ্যপন্থা আছে। আমি সৰ্বশিক্ষাৰ কাহিলীপাৰা যিটো সৰ্বশিক্ষা সঞ্চালকৰ অফিচ আছে, আমি সেইটো গণতান্ত্ৰিক মাধ্যমত মানে আমি সেই অফিচ গ্ৰহ কৰিম। প্ৰয়োজন সাপেক্ষে আমি শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী বাসভৱন গ্ৰহ কৰিম, আমি আমৰণ অনশন কৰিম, প্ৰতিবাদী কাৰ্যসূচী কৰিম, অৱশেষত লাগিলে আমি ব্ৰহ্মপুত্ৰত আত্মজা দিম। আচলতে আমি 2003 চনৰ পৰা 2010 চনলৈকে সৰ্বশিক্ষাৰ বিভিন্ন বিভাগত একেবাৰে সামান্য মাননীত কাম কৰিছিলোঁ। 2010 চনত চৰকাৰে আমাক কোনো ধৰণৰ আগজাননী নিদিয়াকৈ আমাক চাকৰিৰ পৰা অব্যাহতি দিয়ে। তাৰপিছত আমি বিভিন্ন মাধ্যমৰ জৰিয়তে আমি চৰকাৰক দাবী কৰিলোঁ, অনুৰোধ কৰিলোঁ যে আমাক এংগেজমেণ্টৰ ব্যৱস্থা কৰিব লাগে, আমাক বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰিব লাগে। যাই যাই 2017 চনত বৰ্তমানৰ যিজন মাননীয় মুখ্যমন্ত্ৰী, তেতিয়াৰ শিক্ষামন্ত্ৰী আছিল, ছাৰে ক'লে যে শিক্ষকতা কৰিবলৈ হ'লে কিছু ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব, বৰ্তমান ডি এল এডৰ প্ৰয়োজন আছে, বি এডৰ প্ৰয়োজন আছে, হায়াৰ ছেকেণ্ডেৰী 50%ৰ প্ৰয়োজন আছে। আমি ছাৰৰ কথাৰ ওপৰত বেছ কৰি 2017 চনৰ ছেপ্টেম্বৰ মাহত আমি বিভিন্ন কষ্টৰ মাধ্যমত ডি এল এডখিনি কমপ্লিট কৰিলোঁ। মানে এজন শিক্ষকৰ কাৰণে যিখিনি নৰ্মছ লাগে আমি গোটেইখিনি কমপ্লিট কৰিলোঁ। কৰাৰ পিছতো আমাৰ কাৰণে বিশেষ টেট অনুষ্ঠিত নকৰিলে। আহি আহি 2021 চনৰ ছেপ্টেম্বৰ মাহত 3 তাৰিখত আমাৰ কাৰণে স্পেচিয়েল টেট অনুষ্ঠিত কৰিলে। যদিও পৰীক্ষাটো অনুষ্ঠিত কৰিলে, সেই পৰীক্ষাৰ প্ৰশ্ন কাকত এনেকুৱা বিসংগতিপূৰ্ণ আছিল, এনেকুৱা জটিলতা আছিল যে APSC UPSCতকৈ বেছি ভয়াৱহ, যাৰ কাৰণে আমাৰ সেই পৰীক্ষাত প্ৰায় 15,000 কেণ্ডিডেট মানে অৱতীৰ্ণ হৈছিল, তাৰে মাজত মাত্ৰ 667জনেহে উত্তীৰ্ণ হ'ব পাৰিলে, বাকীখিনি অনুত্তীৰ্ণ হ'ল। তাৰপিছত আমি 2021 চনত অসম টেটত অৱতীৰ্ণ হ'লোঁ। তাৰে মাজত আমাৰ ইউনিক আইডি থকা, আমাৰ সৰ্বশিক্ষাৰ অধীনত কাম কৰা মাত্ৰ 250জন কেণ্ডিডেটে অসম টেটত উত্তীৰ্ণ হৈছে। এতিয়া আমাৰ দাবী হ'ল এই স্পেচিয়েলত 667জন ল'ৰা ছোৱালীয়ে পাছ কৰিছে, এখেতৰ লগত আমাৰ ইউনিক আইডি থকা 250জন মানুহক একলগ কৰি এখন বিশেষ নটিফিকেশ্যনৰ জৰিয়তে আমাক অতি সোনকালে নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। আমাৰ কিছু দাবীও আছে। আমাৰ দাবীসমূহ হ'ল যে এক্সট্ৰাকৈ মানে বিশেষ নটিফিকেশ্যনৰ জৰিয়তে আমাক নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। আমাৰ কিছু সংখ্যক প্ৰাৰ্থীৰ ইতিমধ্যে বয়স উকলি গ'ল,
বয়সৰ উৰ্দিসীমা ৰেহাই দিব লাগে, আমাৰ হোম ডিষ্ট্ৰিক্টত নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। আমাৰ এটা বিশ্বাস আছে বৰ্তমান অসমৰ যিজন মুখ্যমন্ত্ৰী তেওঁৰ ওপৰত আমাৰ বিশ্বাস আছে, আস্থা আছে। তেওঁ এজন কামৰ মানুহ, যথেষ্ট ভাল মানুহ। ইচ্ছা কৰিলে আমাৰ এই সৰু সমস্যাটো দুই দিনৰ ভিতৰতে সমাপ্ত কৰি দিব পাৰিব। গতিকে আপোনালোকৰ জৰিয়তে আমি চৰকাৰক তথা শিক্ষা বিভাগৰ সমূহ বিষয়ববীয়াসকল, মাননীয় শিক্ষামন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰীক আহ্বান জনাম যে অতি কম সময়ৰ ভিতৰতে এই সামান্য কিছু সংখ্যক মানুহ ইমান দিন আগৰ পৰা সৰ্বশিক্ষাত কাম কৰি আছিল, এখেতৰ মুখৰ ফালে চাই, এখেতৰ পৰিয়ালৰ ফালে চাই আমি আমাৰ মূল্যৱান সময়খিনি সৰ্বশিক্ষাত, মানে আমাৰ যিটো টাৰ্ণিং পইণ্ট আছিল, আমি সৰ্বশিক্ষাত মানে কাম কৰি সময়খিনি পাৰ কৰিলোঁ। এতিয়া যদি চৰকাৰে আমাক নিযুক্তিৰ ব্যৱস্থা নকৰে, তেতিয়াহ'লে আমাৰ বিকল্প কোনো ৰাস্তা নাই, আমি আত্মহত্যা কৰিবলৈ বাধ্য হ'ম। আপোনালোকে চাওক, শিক্ষা জগতত প্ৰৱেশ কৰি আমি কোনো কামতে মানে নিয়োজিত হ'ব নোৱাৰিলোঁ। আমাৰ এটাই স্বপ্ন আছিল যে আমি এদিন হ'লেও শিক্ষক হ'ম, যাৰ কাৰণে আজি আহি আহি আমাৰ এইটো অৱস্থা হৈছে। গতিকে অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈ আমাৰ অনুৰোধৰে অনুৰোধ, আপুনি অতি সোনকালে আমাক বিশেষকৃত পাছ কৰা 667গৰাকী কেণ্ডিডেটৰ লগত আমাক ইউনিকাইটি থকা মাত্ৰ 250জন, বেছি নহয়, এইখিনিক ইনক্লুড কৰি আমাক নিযুক্তিৰ ব্যৱস্থা কৰক। মই আমাৰ অনাৰেবল মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ কৰি কওঁ যে আমি 2005-06 চনৰ পৰা সৰ্বশিক্ষাৰ অধীনত কাম কৰিছোঁ। আমি নেভাৰ এনৰলমেণ্ট এণ্ড ড্ৰপ আউট, যিবিলাক কিছুমান চাহ বাগিচাত ল'ৰা ছোৱালী, মানুহৰ ঘৰত ৰখীয়া হিচাপত কাম কৰা, মানুহৰ দোকানত কাম কৰা, এইখিনি ল'ৰা ছোৱালী আনি আমাৰ কেন্দ্ৰত পঢ়াইছিলোঁ। আমি বহুত কষ্ট কৰিছিলোঁ। সেই সময়ত আমাৰ DEC-ৰ পৰা মেৰিট বেচিছ ছিলেকশ্যন কৰা হৈছিল। আমি যোগ্য ল'ৰা ছোৱালী আছিলোঁ, ভাল ষ্টুডেণ্ট আছিলোঁ। তাৰপৰা মেৰিট বেচিছ ছিলেকশ্যন কৰি আমাক নিযুক্তি দিছিল সৰ্বশিক্ষাৰ অধীনত কাম কৰাৰ কাৰণে। আহি আহি 2010 চনত আমাক উইদাউট নটিফিকেশ্যন নিদিয়াকৈ আমাৰ কামৰ পৰা অব্যাহতি দিয়ে। গতিকে আমি চৰকাৰৰ ওচৰত বহুত দাবী কৰিছোঁ, আন্দোলন কৰিছোঁ, আমাৰ কাৰণে স্পেচিয়েল ট্ৰেড থাকিব লাগে। ইভেন কি একে কম্পাউণ্ডেণ্টৰ আণ্ডাৰত এছএমসকলক স্পেচিয়েল ট্ৰেড পাতি অসম চৰকাৰে নিযুক্তি দিলে। আমাক সৰ্বশিক্ষাৰ আণ্ডাৰত আমি SK-সকল, সংযোগী শিক্ষাকৰ্মীখিনি, আমাৰ কাৰণে কোনো ব্যৱস্থা চৰকাৰে নকৰিলে। আহি আহি 2021 চনত আমাৰ কাৰণে এটা স্পেচিয়েল ট্ৰেড পাতিলে। এনেকুৱা কুৱেশ্যনখিনি এনেকুৱা টাফ হ'ল যে APSC দৰে কুৱেশ্যনবোৰ হৈ গ'ল। এনেকুৱা মানে ভেমেজালি কুৱেশ্যন আছিল যে মানে অনলি মাত্ৰ 15,000 কেণ্ডিডেটৰ ভিতৰত মাত্ৰ 667জন প্ৰাৰ্থীয়ে পাছ কৰিলে আৰু গোটেইখিনি অকৃতকাৰ্য হ'ল। গতিকে আমি 2021 চনতে আমাৰ কাৰণে জেনেৰেল ট্ৰেড হ'ল, আমাৰ ইউনিক ID প্ৰাপ্ত জেনেৰেল আমি 250 ল'ৰা ছোৱালী পাছ কৰিলোঁ। গতিকে আমি এই স্পেচিয়েল ট্ৰেডৰ প্ৰাৰ্থীসকলৰ লগতে আমাৰ 250 ইউনিক ID প্ৰাপ্ত প্ৰাৰ্থীসকলক যাতে স্পেচিয়েল নটিফিকেশ্যনৰ জৰিয়তে আমাক অসম চৰকাৰে অনাৰেবল শ্যাম ছাৰ এণ্ড এডুকেশ্যন মিনিষ্টাৰ, উই হাইলি ৰিকুৱেষ্ট, প্লিজ এংগেজ আছ, উই আৰ প'ৰ, উই আৰ আনএবল টু ডু এনিথিং, উই আৰ গোয়িং টু ডাই ডে বাই ডে, উই হাইলি ৰিকুৱেষ্টেড, প্লিজ এংগেজ আছ উইথ দি স্পেচিয়েল নটিফিকেশ্যন।